লকডাউনৰ কাৰণে আমাৰ দুখীয়া মানুহ এইকাৰণে ছাৰে মোক তিনিশ তিনিশকৈ চলিবৰ কাৰণে সাহায্য কৰিছে আৰু মাছ দিছে। এই ছাৰক মই ধন্যবাদ জ্ঞাপন কৰিছোঁ। মানে গোটেইখিনি দি গ'লে আঢ়াইশ তিনিশ এনেকৈ পাওঁ আৰু হাজিৰা হিচাপত। কৈছে ছাৰে তিনিজনক নশ দিছে তিনিশ তিনিশক সহায় ল'বৰ কাৰণে আৰু মাছ দিছে কাৰণে চেফ চেফ থাকিবৰ কাৰণে। মই ধন্যবাদ জ্ঞাপন কৰিছোঁ। ছাৰে আমাক নশ টকা দিছে তিনিশ তিনিশ তিনিজনে ভগাই ল'ব দিছে আৰু মাছ দিছে, তাক আমি ধন্যবাদ জনাইছোঁ। বিশালিমান আছে আৰু তিনিশ টকা পাম, তিনিশ টকা পাম। অচি ছাৰ আপোনাৰ তিনিশ টকা দিছে? অঁ দিছে, মাছ দিছে। এয়া বৰদোৱা নামটো নিমাই চন্দ্ৰ বিশ্বাস। হা? নিমাই বিশ্বাস। ঠিক আছে। কিমান বিকিছে? 100 টকা। 100 টকা। ইয়াত মানে 100 টকা এটা কমাই দিলে তহঁত বিচাৰি মিলাই নিদিয়ে।